ঠিক আছে হেল্ল' বন্ধুসকল, আপোনালোকে নিশ্চয় গম পাইছে আজি কিহৰ কাৰণে ব্লগটো বনোৱা হ'ল আৰু কেপশ্যনটো নিজেও চাইছে। আজি বহুত মই আনন্দ, যিহেতু আজি মোৰ পোনপ্ৰথমবাৰৰ বাবে 1K হৈছে। তো 1Kৰ বাবে আপোনালোকক অশেষ অশেষ ধন্যবাদ। তো ইতিমধ্যে মোৰ সতীৰ্থবৃন্দ আছে, তেখেতসকলে সৰুকৈ কিবা এটা চেলিব্ৰেশ্যন কৰিব। তো পোনপ্ৰথমবাৰৰ বাবে যিহেতু ইয়াত, তো ভিডিঅ'টো চাই থাকক। আমি 1K কৰিলোঁ, কি কৰিম কি নকৰোঁ আপোনালোকে চাই থাকক। ইতিমধ্যে আমাৰ কেক আহি পাইছে, দেখাম কেক। এয়া আমাৰ ভাইটিয়ে লৈ আহিছে। এইফালে আমাৰ মিথুন ডাঙৰীয়া আহিছে, আমাৰ ৰাহুলো আছে এইফালে। এয়া কেকটো নৰম হৈ গৈছে। বাকী মই অলপ খাওঁ আৰু বাকী আপোনালোকে খাই থাকক। আপুনি অলপ খাই থাকক, ঠিক আছে? এইয়া মোৰ অৱস্থা 1K। বেয়া হৈছে তই চাওক মোৰ অৱস্থা কি হৈ গ'লগৈ। 1K অলপ লগাই দিব লাগে। অলপ ঠিক হৈ লওঁ, অৱস্থা বেয়া হৈ গ'ল। তো গাইছ ইয়াত লুকাই আছে, কেক দি দিব ক্ৰীমটো, আপোনালোকে চাব। হাত ধুই আছে আই কেনেকুৱা লাগে? কেকটো কেনেকুৱা লাগে? চাফা হৈ আহিলো এতিয়া। তো ফাইনেলি কেকটো কাটা হ'ল, ফাইনেলি মোৰ অৱস্থা বেয়া হৈ গৈছে। মই ড্ৰেছটো বস্তু চেঞ্জ কৰিব লাগিব। মই ড্ৰেছটো চেঞ্জ কৰি লওঁ, তাৰপিছত আহি আছোঁ ভিডিঅ'ত। ফাইনেলি ফ্ৰেছ হৈ আহিলোঁ ঘৰৰ পৰা এতিয়া, যিহেতু অৱস্থা বেয়া হৈ গৈছিল কেক কাটাৰ পিছত। লগৰ সতীৰ্থবোৰে কেক লগাই দিলে মুখত। তো এতিয়া ক'বলৈ এটা কথাই বিচাৰোঁ, শেষত যিহেতু আহি পালোঁ, ভাল ফূৰ্তি কৰিলোঁ। তো এইবিলাক সকলোবোৰ আপোনালোকৰ মানে সঁহাৰিৰ বাবে আজি মই 1K পাইছোঁ। আৰু মোৰ 0ৰ পৰা 1Kৰ জাৰ্ণিটো বহুত কষ্টকৰ আছিল। আজি 2016 চনত মই ইউটিউব চেনেলটো খুলিছিলোঁ প্ৰথমত, কিন্তু মই 2019 চনত এটা ভিডিঅ' এৰিছিলোঁ মোবাইল ৰিলেটেড। তো সেইটোত এবছৰ পিছত মই সঁহাৰি পাইছিলোঁ, য'ত এতিয়া বৰ্তমান 1.10K ভিউ আছিল। কিন্তু মাজত মই এটা দুটা ভিডিঅ' এৰিছিলোঁ, কিন্তু তাত কোনো ধৰণৰ এনেকুৱা ভিউ পোৱা নাই বা ছাবস্ক্ৰাইবো ইনক্ৰিজ হোৱা নাছিল, যাৰ বাবে মই ডিম'টিভেট হৈ গৈছিলোঁগৈ। তো ইউটিউবটো এটা এনেকুৱা বস্তু যে আপোনালোকে ভিডিঅ' এৰিব, ভিউ নাপাব, তো ডিম'টিভেট হ'ব নালাগে, ভিডিঅ' এৰি থাকিব লাগে। তো এতিয়াহে মানে আপোনাক ইউটিউবে আপোনাৰ ভিডিঅ'বোৰ ট্ৰেণ্ডিঙত লৈ যায়, তেতিয়া আপোনাৰ ইনক্ৰিজ হ'ব।
তেতিয়া এবাৰ আপোনাৰ যদি কোনো এটা ভিডিঅ' ট্ৰেণ্ডিঙত আহে তেতিয়া আপোনাৰ ভিডিঅ'বোৰ বা ভিউবোৰ নিজে নিজে ভাইৰেল হ'ব ধৰে তো মই প্ৰথমে আজি 1K ছাবস্ক্ৰাইবাৰ মোৰ কমপ্লিট হ'ল 1000 ছাবস্ক্ৰাইবাৰ তো তাৰ বাবে আপোনালোকক অশেষ ধন্যবাদ তো ভিডিঅ'টো সকলোৱে চাব যদি ভাল লাগে লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰি দিব যাতে আগলৈ আপোনালোকৰ পৰা এনেদৰে মৰম দি থাকিব পাৰোঁ আৰু ময়ো নতুন নতুন ঠাই এক্সপ্ল'ৰ কৰি যাম নতুন নতুন বস্তুবোৰ এক্সপ্ল'ৰ কৰিম আপোনালোকে মৰম দিলেহে ময়ো আপোনালোকক মৰম দি যাব পাৰিম ঠিক আছে ধন্যবাদ ইয়াতে সমাপ্ত কৰিলোঁ